বৰ্তমান ফাৰহানহঁত অসমত আহি উপস্থিত হৈছে। দেখিছে এয়া মিচিং কিটচেনৰ পৰিয়ালে তেওঁক স্বাগতম জনাইছে। এয়া এখন মিচিং কিটচেন দেখিবলৈ পোৱা গৈছে। মিচিঙৰ মিভু গালক আৰু এখনে আইনাঙে তেওঁক সম্বৰ্ধনা জনাইছে। এয়া হৈছে মিচিং কিটচেন। দেখিবলৈ হৈছে ফাৰহানহঁতক এটি মিগু গালেপ আৰু এখনি আইনাঙে তেওঁক সম্বৰ্ধনা জনাইছে। জনপ্ৰিয় অভিনেত্ৰী এয়া হৈছে মিচিং কিটচেন, মিচিং কিটচেনৰ পৰিবাৰ, তেওঁলোকৰ মাজত ফাৰহান আফতাৰ।